নমস্কাৰ অসম লাইভ 24 এ বিশেষ অনুষ্ঠান আমাৰ গুৱাহাটী মোৰ কাউন্সিলৰ আৰু এই বিশেষ অনুষ্ঠানলৈ মই মৃগাঙ্ক মহন দত্তয়ে আপোনালোক সকলোকে স্বাগতম জনাইছো 59 নম্বৰ ৱাৰ্ড অৰ্থাৎ 59 নম্বৰ ৱাৰ্ডৰ কাউন্সিলৰ অখিম খৈকিয়া তেওঁ মিত্ৰজোঁটৰ অৰ্থাৎ অগপৰ পাৰ্টি আছিল আৰু বহুকেইটা ৰাজনৈতিক দলে তেওঁৰ বিৰুদ্ধে পাৰ্টি প্ৰক্ষেপ কৰাৰ পিছতো তেওঁ জয়লাভ কৰিছে তেওঁৰ পৰা আজি প্ৰতিক্ৰিয়া লবলৈ চেষ্টা কৰিম যিহেতু নিৰ্বাচনৰ পূৰ্বে তেওঁ বহুখিনি প্ৰতিশ্ৰুতি দিছিলে গতিকে এতিয়া যিহেতু তেওঁ জয়লাভ কৰিলে জয়লাভ কৰাৰ পাছত তেওঁ কেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিব কিনো কৰিব বিচাৰে ৱাৰ্ডবাসীক লৈ সেই সম্পৰ্কে কিছু তেওঁৰ পৰা প্ৰতিক্ৰিয়া লবলৈ চেষ্টা কৰিম পোনপ্ৰথমে আপোনাক স্বাগতম জনাইছোঁ অসীম শইকীয়া ডাঙৰীয়া যথেষ্টখিনি প্ৰতিশ্ৰুতি আছিলে প্ৰত্যাহ্বানো যথেষ্টখিনি আছিলে বহুকেইটা দলে পাৰ্টি প্ৰক্ষেপ কৰিছিলে শুভেচ্ছা পুনৰবাৰ জ্ঞাপন কৰিছোঁ অভিনন্দন কি হ'বগৈ কি কৰিব বিৰোধী কি কয় ইলেকশ্যনতো আৰু বিৰোধী থাকিবই বিৰোধী থকা মানে প্ৰত্যাহ্বানো থাকে গতিকে পোনপ্ৰথমে মই আপোনালোকৰ চেনেলৰ জৰিয়তে 59 ৱাৰ্ডবাসী ৰাইজক ধন্যবাদ জ্ঞাপন কৰিছোঁ গতিকে ধন্যবাদ জ্ঞাপন কৰিছোঁ কাৰণ গণতন্ত্ৰ ৰাইজেই ৰজা গতিকে ৰাইজে আশীষ আশীৰ্বাদ যিভাগে দিছিলে আৰু 24 তাৰিখে যিহেতু ৰিজাল্ট ওলাইছিলে ফলাফল ওলাইছিলে যেতিয়া জয়ী হৈছিলোঁ তেতিয়া মই লগে লগে কৈছিলোঁ যে ৰাইজৰ আশীৰ্বাদ সফল হ'ল তেওঁলোকে মোক যিভাগে আগুৱাই নিম বুলি কৈছে সেইভাগে আগুৱাই নি জয়যুক্ত কৰিলে বহুখিনি প্ৰত্যাহ্বান আছিলে বহুকেইটা ৰাজনৈতিক দলে আপোনাৰ বিৰুদ্ধে প্ৰাৰ্থী প্ৰক্ষেপ কৰিছিলে প্ৰত্যাহ্বান আছিলে আৰু ৰাজনৈতিক দলে মোৰ বিপক্ষে প্ৰাৰ্থী দিছিলে কিন্তু কথাটো হৈ গ'ল মই আগৰ পৰা ৰাইজৰ মাজত থকা মানুহ মই ৰাইজৰ লগত যথেষ্ট সময় অতিবাহিত কৰিছোঁ মই নিজেই নিজটো অঞ্চলত থাকোঁ এইটো দ্বাৰকানগৰ বুলি কয় দ্বাৰকানগৰ উন্নয়ন সমিতি মই এতিয়া তিনিটা নাম সাধাৰণ সম্পাদক হৈ আছোঁ আৰু মই যদিও পলিটিকেল পাৰ্টিত আছিলোঁ কিন্তু উন্নয়ন সমিতি সাধাৰণ সম্পাদক হৈ থাকোঁতেই মই দ্বাৰকানগৰসমূহ সমস্যাৰ মোটামুটি সমাধানেই কৰিছোঁ পথেই হওক পোহৰেই হওক এইখিনি ব্যৱস্থা মই অলৰেডি কৰিয়ে থৈছোঁ গতিকে ঠিক তেনেদৰে ইয়াৰ নিকটৱৰ্তী যিখিনি অঞ্চল আছিলে সেই অঞ্চলবিলাকৰ ৰাইজৰ লগতো মোৰ এটা সুপ্ৰভাৰী আছিলে গতিকে সেই ৰাইজৰ লগতো মানে এনেকুৱা আছিলে মানে মত বিনিময় হৈ থাকে তেওঁলোকৰ উন্নয়ন কমিটিবিলাকৰ লগতো মোৰ টাচ আছিলে তেওঁলোকৰ লগত কথা পাতোঁ তেওঁলোকৰ সমস্যাটো মই সোমাই দিওঁ সোমাই মই সমাধানো কৰিছোঁ দুই চাৰিটা গতিকে ৰাইজে দেখিলে যে ৰাইজৰ মাজত থকা মানুহজনক যদি জয়ী কৰোঁ হয়তো অনাগত দিনত কাম কৰাত সুবিধা হ'ব সেই হয়তো ৰাইজে মোক বদলি জয়যুক্ত কৰিলে বহুখিনি সমস্যা আছে অঞ্চলটোৰ এতিয়াও সমস্যা আছে খোৱা পানীটো মূল সমস্যা হিচাপে বিৰোধীয়ে লৈছিলে এতিয়া শেহতীয়াকৈ বাছ পথৰ পৰা ধৰি পিনি নলা নৰ্দমা এইসমূহ সমস্যা কিন্তু যথেষ্ট স্পৰ্শকাতৰ বাট পথৰ খোৱা পানীৰ সমস্যাটো আছেই বাৰু সেইটো এক নম্বৰ কিন্তু মই যিকেইটা অঞ্চলৰ মোৰ যিটো অঞ্চল পৰে তাৰে যিখিনি যিখিনি জেগাত মই গৈছিলোঁ মই দেখিলোঁ কিছু কিছু জেগাত তাৰমানে পানীতকৈ পথৰ কথাটোহে মেইনলি মানুহখিনিয়ে ধৰি আছে গতিকে পথৰ সমস্যা কৰিব লাগিব কিছু কিছু জেগাত কিছু জেগাত পোহৰৰ সমস্যা এটা আছে তাত পোহৰ নথকাৰ কাৰণে মানুহৰ প্ৰব্লেমটো ক'ত হৈছে তেওঁলোকৰ মহিলাখিনি গধূলি ওলাব নোৱাৰে কোনোবাই মোবাইল কাঢ়িনিয়ে ক'ৰবাত চেইন টানে তেনেকুৱা ধৰণৰ কথাও কৈছে গতিকে মই মেইনলি তাৰমানে পথ পোহৰ আৰু পানী তিনিটা সমস্যা সমাধান কৰিব পাৰিম বুলি এইটো কাৰণেই ভাবিছোঁ যিহেতু মিত্ৰজোঁটৰ যিখন চৰকাৰ চলি আছে য'ত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মানে মুখ্যমন্ত্ৰী হৈ আছে গতিকে তেওঁ কালি আমাক সম্বৰ্ধনা জনোৱা অনুষ্ঠানটো কৈছে যে সততাৰে কামখিনি কৰিব লাগে ৰাইজৰ লগত থাকিব লাগে গতিকে ৰাইজৰ লগত থাকিব লাগে সততাৰে কাম কৰিব লাগে বুলি যিটো কৈছে মই যিহেতু ৰাইজৰ মাজত থকাই এজন লোক গতিকে মোৰ এটা দৃঢ় বিশ্বাস আছে যে মই ৰাইজৰ সমস্যাখিনি দায়িত্ব লোৱা পিছৰ পৰা হয়তো সমাধান কৰিবলৈ সক্ষম হ'ম যিহেতু চৰকাৰে আমাক এই গোটেই কথাটোত সহায় কৰিম বুলি কালি আমাক প্ৰতিশ্ৰুতি দিছে এতিয়াও মেয়ৰ বা ডেপুটি মেয়ৰ সিদ্ধান্ত হোৱা নাই যদি এ জে পি দলৰ পৰাও আপুনি এগৰাকী ভাল প্ৰাৰ্থী মিত্ৰজোঁট হিচাপে যদি আপোনাক ডেপুটি মেয়ৰ দিয়ে বা মেয়ৰৰ প্ৰসংগ যদি অনা হয় আপোনালৈ বুলি ধৰি ল'লোঁ অসীম শইকীয়া ডেপুটি মেয়ৰ মই ধৰি ল'লোঁ প্ৰতিজ্ঞা কি থাকিব নাই নাই ডেপুটি মেয়ৰ আৰু মেয়ৰ কথাটো অলপ বেলেগ ডেপুটি মেয়ৰ মেয়ৰৰ গোটেই কথাটো মিত্ৰজোঁট চৰকাৰৰ কথা থাকিব দলৰ কথা থাকিব গতিকে দলৰ উৰ্ধতম যিখিনি আমাৰ নেতৃবৃন্দ আছে তেওঁলোকে সিদ্ধান্ত ল'ব প্ৰথম কথা মিত্ৰজোঁট চৰকাৰৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰো সিদ্ধান্ত থাকিব গতিকে সেই বিষয়টোত মই আচলতে তেনেকৈ একো ক'বলৈ বিচৰা নাই জ্ঞাপন কৰিছিল আৰু এয়া আছিল অসীম শইকীয়া তেওঁ নৱনিৰ্বাচিত কাউন্সিলৰ তেওঁ নিজৰ প্ৰতিক্ৰিয়াসমূহ ব্যক্ত কৰিছে 59 নম্বৰ ৱাৰ্ডত তেওঁ কেনেধৰণে কামসমূহ
আগুৱাই নিব বা উন্নয়নৰ ক্ষেত্ৰত তেওঁ কেনেধৰণে সহায় কৰিব বা চেষ্টা অব্যাহত ৰাখিব সেই সম্পৰ্কে তেওঁ মত প্ৰকাশ কৰিছে। যিহেতু আমাৰ এই বিশেষ অনুষ্ঠান আমাৰ গুৱাহাটী মোৰ কাউঞ্চিলাৰ আৰু এই বিশেষ অনুষ্ঠানৰ জৰিয়তে আমি প্ৰতিটো ৱাৰ্ডৰ নৱনিৰ্বাচিত কাউঞ্চিলাৰসকলৰ যিহেতু মনৰ ভাৱ ল'বলৈ চেষ্টা কৰিছোঁ, গতিকে ইয়াৰ পৰৱৰ্তী পৰ্যায়ত পুনৰ এটা ৱাৰ্ডলৈ যাম। চাই থাকিব আপোনাৰ প্ৰিয় তথা আপোন চেনেল অসম লাইভ 24 বিশেষ অনুষ্ঠান আমাৰ গুৱাহাটী মোৰ কাউঞ্চিলাৰ।